নমস্কাৰ, সুপ্ৰভাত। আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া গুড মৰ্ণিং 18। মই জয়ন্ত মাধৱ গোস্বামী। দৰঙৰ পদম পুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ হত্যাকাণ্ডৰ পিছতে বিদ্যালয়ৰ প্ৰধান শিক্ষককে ধৰি 12গৰাকী কৰ্মচাৰী কন্যা বিদ্যালয়লৈ বদলি। প্ৰধান শিক্ষক তথা বিদ্যালয়খনৰ কৰ্মচাৰীৰ গাফিলতিৰ বাবেই বিদ্যালয়খনত কেইজনমান উদণ্ড ছাত্ৰৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল এজন ছাত্ৰই। প্ৰধান শিক্ষয়িত্ৰী জানকী ডেকাক বদলি কৰা হৈছে সিৰাজুল হক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। হিন্দী বিভাগৰ শিক্ষক বসন্ত কলিতাক বদলি কৰা হৈছে বৰুৱাঝাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। সহকাৰী শিক্ষক প্ৰসন্ন কুমাৰ ডেকাক বদলি কৰা হৈছে শিয়ালমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। বিজ্ঞানৰ শিক্ষক দীপিকা দেৱীক বদলি কৰা হৈছে দীননাথ হাইস্কুললৈ। সহকাৰী শিক্ষক আব্দুল জলিলক বদলি কৰা হৈছে চেনিবাৰী আঞ্চলিক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। সহকাৰী শিক্ষক সুনু বৰুৱাক বদলি কৰা হৈছে মহম্মদ আলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। সহকাৰী শিক্ষক কল্যাণী ডেকাক বদলি কৰা হৈছে কুঁৱৰী পুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। আই চি টি ইনষ্ট্ৰাক্টৰ হিমা ডেকাক বদলি কৰা হৈছে নগৰবাহী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। কনিষ্ঠ সহায়ক বেদান্ত বৰুৱাক বদলি কৰা হৈছে মহম্মদ আলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। লগতে বিদ্যালয়খনত 3গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো বদলি কৰা হৈছে। চতুৰ্থ বৰ্গৰ কৰ্মচাৰী খৰ্গেশ্বৰ কলিতাক বদলি কৰা হৈছে বালিপতা হাইস্কুললৈ। পৱন চন্দ্ৰ ডেকাক বদলি কৰা হৈছে মহম্মদ আলী হাইস্কুললৈ আৰু সত্যৰঞ্জন চহৰীয়াক বদলি কৰা হৈছে শংকৰদেৱ হাইস্কুললৈ। মঙলদৈ শিক্ষা বিভাগে জাৰি কৰে বদলিৰ এই জাননী। আটাইৰে বিৰুদ্ধে শিক্ষা বিভাগৰ ফালৰ পৰা কৰা হ'ব বিভাগীয় তদন্ত। টুইটযোগে এই কথা ঘোষণা কৰে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে। ইফালে অৱশেষত ৰাজহুৱাভাৱে ক্ষমা খুজিলে দৰঙৰ মহৰীয়াপাৰা পদুমপুখুৰী হাইস্কুলৰ প্ৰধান শিক্ষয়িত্ৰী জানকী ডেকাই। দশম শ্ৰেণীৰ ছাত্ৰৰ প্ৰহাৰত নৱম শ্ৰেণীৰ ছাত্ৰ নিহত হোৱা ঘটনাত আপত্তিজনক মন্তব্য আগবঢ়াইছিল শিক্ষয়িত্ৰীগৰাকীয়ে। ইয়াকে লৈ ক্ষোভিত স্থানীয় 2 শতাধিক পুৰুষ মহিলাই বুধবাৰে বিদ্যালয় চৌহদত উপস্থিত হৈ সাব্যস্ত কৰিছিল প্ৰতিবাদ। অৱশেষত সেয়াও মানি ৰাইজৰ ওচৰত ক্ষমা খুজিবলৈ বাধ্য হয় বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে। আচলতে মই সেইদিনাখনে যেতিয়া মানে মিডিয়াই আহি গোটেইবিলাক আহি ধৰিলে, তেতিয়া মই হয়তো ভুলবশত কিবা এটা কথা ক'ব পাৰোঁ, সেই কথাটো আপোনালোকে ধৰি নাৰাখে। মই যোৱা 31 মাৰ্চ 2023ত মই অৱসৰ গ্ৰহণ কৰিছোঁ। আকাংক্ষিত ঘটনা ঘটি গ'ল। তাত আমি গোটেই ৰাইজ বা আমাৰ বিদ্যালয় পৰিয়ালবৰ্গ আৰু অঞ্চলৰ ৰাইজ আমি মৰ্মাহত হৈছোঁ। আচলতে সেইদিনা যেন এনেকুৱা যেতিয়া মিডিয়াবিলাক আহি গ'ল, আমি ইমান নাৰ্ভাছনেছ হৈছিলোঁ যে মই কি ক'ম কি নক'ম মই ভাবি পোৱা নাছিলোঁ। হয়তো ভুলবশত ল'ৰাটোৰ মৃগী বেমাৰ থকা বুলি ওলাই গৈছিল, সেই কথাটো যিহেতু প্ৰমাণ নাই, গতিকে সেই কথাটো মই উঠাই লৈছোঁ আৰু মই ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আৰু এনেদৰেই ক্ষমা খুজিবলৈ বাধ্য হ'ল এখন বিদ্যালয়ৰ এই নাভূত নাস্তুত কাণ্ড। বিদ্যালয়খনৰ অনুশাসনক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছিল। এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰ ভৱেশ ডেকা, এইগৰাকী ছাত্ৰক 4জনকৈ জ্যেষ্ঠ ছাত্ৰই প্ৰহাৰ কৰি বিদ্যালয় চৌহদতে হত্যা কৰাৰ দৰে ঘটনা সংঘটিত হৈছে। আৰু যি ঘটনাত বিদ্যালয়খনৰ গাফিলতিৰ কথা উন্মোচিত হৈছে, প্ৰায়ে মাৰপিটৰ ঘটনা সংঘটিত হয়, কিন্তু উদণ্ড এইচাম শিক্ষাৰ্থীক নাকি লগাবলৈ সক্ষম হোৱা নাই বিদ্যালয় কৰ্তৃপক্ষই, আৰু যাৰ পৰিণতিতে এগৰাকী ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হ'ল শিক্ষানুষ্ঠানৰ দৰে এটা পবিত্ৰ স্থানত। ইয়াৰ পিছতে ৰাইজ জাঙুৰ খাই উঠিছে। শিক্ষক শিক্ষয়িত্ৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছিল ৰাইজে।
আৰু অৱশেষত শিক্ষামন্ত্ৰীগৰাকীয়ে টুইট যোগে এই কথা ঘোষণা কৰিছে। লগতে সেই তালিকাও প্ৰকাশ কৰা হৈছে, বাৰজনীয়া শিক্ষক কৰ্মচাৰীৰ তালিকা প্ৰকাশ কৰা হৈছে। এক কথাত শাস্তিমূলকভাৱে বদলি কৰা হৈছে এইসকল শিক্ষক শিক্ষয়িত্ৰী, আনকি প্ৰধান শিক্ষয়িত্ৰীকো বদলি কৰা হৈছে। আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে। নৱজ্যোতি, শেহতীয়া খবৰ আপোনাৰ পৰা জানিব বিচাৰিম, আৰু কি কি তথ্য আছে এই ঘটনা সন্দৰ্ভত? নিশ্চয়কৈ, আচলতে জয়ন্ত, আমি পূৰ্বে এই কথা উল্লেখ কৰি আহিছিলোঁ আৰু বাৰম্বাৰ মাতৃ পিতৃৰ লগতে স্থানীয় লোকে অভিযোগ উত্থাপন কৰি আহিছিলে যে শিক্ষক শিক্ষয়িত্ৰীসকলৰ অৱহেলাৰ কাৰণে এগৰাকী ছাত্ৰৰ মৃত্যু হ'ব লগা হ'ল বিদ্যালয়ত, আৰু অনুশাসনহীন এখন বিদ্যালয় বুলি বাৰম্বাৰ কৈ আহিছিলে স্থানীয় লোকসকলে। তাৰপিছত দেখিবলৈ পোৱা গৈছিল যে এজন শিক্ষকেও, আচলতে শিক্ষক শিক্ষয়িত্ৰীয়েও পৰিয়ালটোৰ খবৰ ল'বলৈ অহা নাছিল যিগৰাকী দুৰ্ভগীয়া পৰিয়ালটোক। অৱশেষত যোৱাকালি আচলতে IAS-এ পৰিদৰ্শন কৰিছিল বিদ্যালয়। এটা কথা উল্লেখ কৰিব লাগিব, এই দুদিন হোৱাৰ পিছতো ঘটনাটোত IAS গৈ সমগ্ৰ পৰিৱেশ পৰিদৰ্শন কৰা নাছিল বা শিক্ষক শিক্ষয়িত্ৰীসকলৰ কথা পতা নাছিল কাৰণ কিয় এই ধৰণৰ ঘটনা হ'বলৈ পালে। অৱশেষত যোৱাকালি IAS বিষয়াগৰাকী গৈ পৰিদৰ্শন কৰিছিল বিদ্যালয়। আচলতে শিক্ষা বিভাগৰ যিসকল বিষয়া সেইসকলেও গৈ অৱহেলা কৰিছিল এটা সময়ত। লগতে যি শেহতীয়াকৈ যি শিক্ষামন্ত্ৰীকে যি মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীগৰাকীয়ে যি ঘোষণা কৰিলে যে বদলিকৰণৰ যি ঘোষণা, শাস্তিমূলক বদলি যি ঘোষণা কৰিলে, এই ঘোষণাই কিন্তু আচলতে বিদ্যালয়খনৰ পৰিৱেশ কিছু ঘূৰি আহে বুলি আশা কৰিছে স্থানীয় লোকে। কাৰণ যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে সেই সময়ত উপস্থিত আছিল ঘটনাটোৰ সময়ত, এই পৰিৱেশ নিয়ন্ত্ৰণ কৰিব পৰা নাছিল, বিদ্যালয়খনৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰিব পৰা নাছিল, যিহেতু বিদ্যালয়খনত প্ৰায়ে এই ধৰণৰ ঘটনা সংঘটিত হৈ আহিছিল। আৰু এই লৈ ৰাইজে বাৰম্বাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল যে বিদ্যালয়খনত অনুশাসনহীনতাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে, আৰু এই বিদ্যালয়খন যদি শিক্ষক শিক্ষয়িত্ৰীসকলক এক শাস্তিমূলক ব্যৱস্থা লোৱা নহয় তেতিয়াহ'লে কিন্তু এই ধৰণে পিছত ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈকে আহিবৰ কাৰণে ভয় কৰা হ'ব, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকল পঢ়িবৰ কাৰণে সংকোচ কৰা হ'ব, যাৰ কাৰণে বাৰম্বাৰ স্থানীয় লোকে দাবী কৰাইছিল যে এই শিক্ষক শিক্ষয়িত্ৰীসকলক শাস্তিমূলক ব্যৱস্থা কৰিব লাগে। শেহতীয়াকৈ শিক্ষামন্ত্ৰীগৰাকীয়ে শাস্তিমূলক ব্যৱস্থা কৰিলে। ইয়াৰ লগে লগে ক'ব লাগিব যে যোৱাকালি দিনৰ ভাগত স্থানীয় প্ৰায় 200+ লোক ওলাই আহি বিদ্যালয়লৈকে আহিছিলে, আৰু তাৰপিছত শিক্ষক শিক্ষয়িত্ৰীসকলৰ উপস্থিতিত প্ৰধান শিক্ষয়িত্ৰীয়ে ক্ষমা খুজিবলৈ বাধ্য হ'ল। কিন্তু নৱজ্যোতি, কালি যিখিনি তথ্য আপুনি আমাক জনাইছিল যে এইগৰাকী ভুক্তভোগী ছাত্ৰ যিগৰাকী নৃশংসতাৰ বলি হৈ প্ৰাণ হেৰুৱাবলগীয়া হ'ল, ভৱেশ ডেকাৰ পিতৃ মাতৃ ভগ্নী যথেষ্ট অসুস্থ হৈ পৰিছিল, গতিকে তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান কেনেকুৱা? জয়ন্ত, আমি যদি কওঁ পৰিয়ালটোৰ আচলতে প্ৰায় 6 লোকক আচলতে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। বৰ্তমান স্বাস্থ্য কিছু ভাল হৈছে, এতিয়া ঘৰলৈকে আহিব দিয়া হৈছে। লগতে ক'ব লাগিব যে পিতৃ মাতৃও এতিয়ালৈ কিছু সুস্থ, যিহেতু কালি দেখিবলৈ পোৱা গৈছিল যে শিক্ষা বিভাগৰ লোকে আচলতে পৰিয়ালটোৰ ঘৰত গৈছিল, গৈ খবৰ লৈছিল, কিন্তু বৰ্তমান ক'ব লাগিব যে পৰিয়ালটোৰ যিসকল অসুস্থ হৈ থকা লোক এতিয়া বৰ্তমান সুস্থ হৈছে। নৱজ্যোতি, আপোনাক ধন্যবাদ জনাইছোঁ। আজি RTI কৰ্মী দুলাল বৰাক অসমলৈ অনাৰ সম্ভাৱনা। আজি দুলাল বৰাক ট্ৰেঞ্জিট ৰিমাণ্ডত লৈ অসমলৈ আনিব চৰাইদেউ আৰক্ষীৰ এটা দলে। ইতিমধ্যে চৰাইদেউ আৰক্ষী উপ পৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ পাতি আছে অসম আৰক্ষীৰ এটা দল। দিল্লীত দুলাল বৰাক জিম্মাত লৈ শীঘ্ৰেই অসমলৈ ৰাওনা হ'ব চৰাইদেউ আৰক্ষীৰ দলটো। দিল্লীৰ পৰা বিমানযোগে ডিব্ৰুগড়লৈ অনা হ'ব RTI কৰ্মীগৰাকীক। তাৰ পাছতে ডিব্ৰুগড় বিমানবন্দৰৰ পৰা পোনে পোনে চৰাইদেউ আৰক্ষী থানালৈ অনা হ'ব দুলাল বৰাক। বুধবাৰে দিল্লীৰ 30,000 আদালতত হাজিৰ কৰোৱা হৈছিল দুলালক। সম্প্ৰতি দিল্লী আৰক্ষীৰ জিম্মাত আছে দুলাল বৰা। যিকোনো মুহূৰ্তত চিল হ'ব পাৰে দুলাল বৰাৰ কাৰ্যালয়। বুধবাৰে দিল্লীত গ্ৰেপ্তাৰ কৰা হৈছিল RTI কৰ্মীগৰাকীক। পশ্চিম দিল্লীৰ কালৰা হাস্পতালত অসুস্থতাৰ অজুহাত লৈ ভৰ্তি হ'বলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেপ্তাৰ কৰা হয় দুলাল বৰাক। সোণাৰী বিজেপি নেতাৰ আত্মহত্যাত সাঙুৰ খাইছিল দুলাল বৰাৰ নাম।
দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ গোচৰত অভিযুক্ত দুলাল বৰা গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম আৰক্ষীৰ পৰা বিচাৰিছে কেছ ডায়েৰী। 23 অক্টোবৰত অসম আৰক্ষীয়ে দাখিল কৰিব লাগিব কেছ ডায়েৰী। এই ঘটনা সন্দৰ্ভত অৱসৰপ্ৰাপ্ত বি ডি অ' ৰঞ্জিত বুঢ়াগোহাঁই আৰু পৰ্টেলৰ সাংবাদিক পৰিস্মিতা বৈশ্যফুকনক গ্ৰেপ্তাৰ কৰিছে সোণাৰী আৰক্ষীয়ে। দেৱজিতৰ ছুইচাইড নোটত উল্লেখ আছিল 4 অভিযুক্তৰ নাম। এই গোচৰৰ আন এক অভিযুক্ত সাংবাদিক ৰফিক আহমেদক অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰা হৈছে। ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ দুলাল বৰাক ট্ৰেঞ্জিট ৰিমাণ্ডত ল'বলৈ দিল্লীত অসম আৰক্ষী। দুলাল বৰাক জিম্মাত লৈ শীঘ্ৰেই ৰাওনা হ'ব চৰাইদেউ আৰক্ষীৰ দল। দিল্লীৰ তীজ হাজাৰী আদালতত হাজিৰ কৰোৱা হৈছিল দুলাল বৰাক। চৰাইদেউ আৰক্ষীৰ উপ পৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ পাতিছে অসম আৰক্ষীৰ দলটোৱে। সম্প্ৰতি দিল্লী আৰক্ষীৰ জিম্মাত আছে দুলাল বৰা। যিকোনো মুহূৰ্ততে চিল কৰি দিয়া হ'ব পাৰে দুলাল বৰাৰ কাৰ্যালয়। দুলাল বৰা এই যি স্বত্বাধিকাৰী আৰু সেই সংবাদ প্ৰতিষ্ঠানটোতে মই বিগত 7-8 মাহ ধৰি কৰ্মৰত হৈ আছিলোঁ। দুলাল বৰাই আচলতে এগৰাকী অপৰাধকাৰী, এগৰাকী অপৰাধীয়ে যেতিয়া এটা সংবাদ প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী হৈছে আৰু তেখেতে আন অপৰাধীসকলক দমন কৰিবলৈ বিভিন্ন সময়ত তেখেতে আৰ টি কৰি তেখেতে বিভিন্ন অপৰাধীক তেখেতে দমন কৰিবলৈ চেষ্টা কৰে। এক প্ৰকাৰ দমন বুলি ক'লে ভুল হ'ব, তেখেতে ব্লেকমেইল কৰে আৰু ব্লেকমেইল কৰি তেখেতে ধন সংগ্ৰহ কৰে আৰু এই ধন সংগ্ৰহেৰে সেই সংবাদ প্ৰতিষ্ঠান তেখেতে চলাই আছে। কিন্তু প্ৰশ্ন হৈছে যে সেইগৰাকী তথাকথিত আৰ টি কৰ্মীৰ বিৰুদ্ধে যি অভিযোগ আজি আনিবলৈ আমি চেষ্টা কৰিছোঁ, মই নিজে ভুক্তভোগী, কিয়নো তাত যিসমূহ সংবাদকৰ্মী আছে প্ৰায় 100ৰো অধিক সংবাদকৰ্মী আছে আৰু এই সংবাদকৰ্মীসকলক আচলতে তেখেতে বিভিন্ন সময়ত শাৰীৰিক মানসিক অত্যাচাৰ চলাই আহিছে আৰু সেই যিসমূহ সংবাদকৰ্মী আছে সংবাদকৰ্মীসকলক আচলতে ব্যৱহাৰ কৰি আহিছে বিভিন্ন সময়ত। আচলতে বিগত সময়ছোৱা যদি আমি কথা ক'বলৈ যাওঁ যে সেইগৰাকী দুলাল বৰাই এনিভাৰত 24ত যি কৰ্মৰত এগৰাকী মহিলাক তেখেতে শাৰীৰিক তথা মানসিক অত্যাচাৰ চলাইছিল। এজন যি কৰ্মচাৰী আছে, চাহ কৰা কৰ্মচাৰী, সেই কৰ্মচাৰীজনক সেই দুলাল বৰাৰ যি কথা আছে কথাটো দুৱাৰ বন্ধ কৰি আচলতে সেই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমাৰ মোৰ ফালৰ পৰা আমাৰ পৰিয়ালৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু 4জনৰ ভিতৰত 3জনকহে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হৈছে আৰু আজি দুলাল বৰাকো 4জনৰ ভিতৰত এজন ইতিমধ্যে আজি জামিন পাইছে বুলি গম পাইছোঁ। তেখেতকো যদিহে তদন্তৰ আওতালৈ আনিব পৰাকৈ যদি গ্ৰেপ্তাৰ কৰিব পৰা হ'লহেঁতেন তেতিয়াহ'লে কিছু কথা আৰু মানুহজনৰ লগত জড়িত হৈ থকা কিছু কথা ওলালেহেঁতেন বুলি মই ভাবিছোঁ। আৰক্ষী প্ৰশাসনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ফালৰ পৰা। আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিৰিঞ্চি, আজি গুৱাহাটীলৈ বা অসমলৈ অনাৰ সম্ভাৱনা আছে দুলাল বৰাক, আৰু কি কি তথ্য আছে শেহতীয়াকৈ আপোনাৰ হাতত? কাৰ্যালয় চিল কৰা হ'ব পাৰে বুলি যি খবৰ আহিছে সেই সন্দৰ্ভত আৰু কি খবৰ আছে? নিশ্চয় চাওক, আচলতে যে সমগ্ৰ বিষয়টোক লৈ যিহেতু ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে দুলাল বৰা আৰু দুলাল বৰাৰ সেই ঘটনাটো, যে দুলাল বৰা অভিযুক্ত কৰা যিটো ঘটনা, আত্মহত্যাৰ ঘটনা, সেই ঘটনাটো যিগৰাকী বিষয়া আচলতে তদন্ত কৰি আছে, সেই তদন্তকাৰী বিষয়া বৰ্তমান গুৱাহাটীত বাহৰ পাতি আছে। আমি তেওঁৰ লগত কালি নিশাও যিহেতু কথা পাতিছিলোঁ যে দুলাল বৰাক আচলতে প্ৰথমতে ডিব্ৰুগড় এয়াৰপৰ্টৰ জৰিয়তে সোণাৰীলৈ আনিব নে গুৱাহাটীলৈ আনিব এই মুহূৰ্তলৈকে কিন্তু সেয়া নিশ্চিত হোৱা নাই। কিয়নো এইগৰাকী দুলাল বৰাক লগত লৈ যিহেতু তেওঁৰ কাৰ্যালয় বা তেওঁৰ বাসগৃহত যিহেতু অভিযান চলোৱাৰ তেওঁলোকে পৰিকল্পনা কৰিছে, একে সময়তে দুলাল বৰাক যিহেতু ট্ৰেঞ্জিট ৰিমাণ্ডত অসমলৈ আনিব, গতিকে সেইগৰাকী দুলাল বৰাক অসমলৈ অনাৰ পাছতে তেওঁক আদালতত হাজিৰ কৰিব লাগিব আৰু আদালতত হাজিৰ কৰিয়েই তেখেতৰ আৰক্ষী জিম্মাত বিচাৰিব লাগিব। তাৰ পাছত তেওঁৰ কাৰ্যালয় বা তেখেতৰ বাসগৃহত অভিযান চলাই যিসমূহ নথি পত্ৰ, যিসমূহ আৰ টি এৰ জৰিয়তে যিগৰাকী বিজেপি নেতা ইতিমধ্যে আত্মহননৰ দৰে পথ বাছি ল'লে, সেইগৰাকী বিষয়ে কি কি নথি পত্ৰৰ জৰিয়তে আচলতে তেওঁলোকে ব্লেকমেইল কৰিছিল বা কেনেধৰণে আৰ টি আই কৰিছিল, সেই তথ্যখিনি যিহেতু তেওঁৰ হয় কাৰ্যালয়ত নাইবা তেওঁৰ বাসগৃহত সেইসমূহ নথি পত্ৰ থাকিব, গতিকে তদন্তকাৰী বিষয়াগৰাকী যিহেতু দুদিন ধৰি গুৱাহাটীত বাহৰ পাতি আছে, গতিকে তেখেতৰ এটা কথা স্পষ্টকৈ কৈছে যে দুলাল বৰাক যদি মহানগৰীলৈ লৈ অহা হয় তেতিয়াহ'লে ক্ৰাইম ব্ৰাঞ্চে তেখেতক জিম্মাত ল'ব আৰু ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লোৱাৰ পাছত যিহেতু দুলাল বৰাৰ বিৰুদ্ধে 32টাতকৈ অধিক গোচৰ ৰুজু হৈ আছে, গতিকে ক্ৰাইম ব্ৰাঞ্চৰ এটা গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিব। প্ৰথমতে গ্ৰেপ্তাৰ কৰাৰ পাছত তেওঁৰ বাসগৃহ বা কাৰ্যালয়ত অভিযান চলোৱাৰ পাছত পৰৱৰ্তী সময়ত তেওঁ চৰাইদেউ আৰক্ষীক তেখেতসকলে চমজাই দিব। গতিকে এইগৰাকী দুলাল বৰাৰ বিৰুদ্ধে এইবাৰ এটা অসম আৰক্ষীয়ে এটা এনেধৰণৰ প্লেন কৰিছে যাতে তেওঁক
দীর্ঘদিন যাতে কারাগারত সুমায় রাখবেন তেনে ধরনের ব্যবস্থা করেছে। কেন কালি মুখ্যমন্ত্রীগুলো কৈছে যে তখেতে বিভিন্ন বিভাগত আর টি আই করে এক প্রকার সন্ত্রাস সৃষ্টি করে আছে। গতি এগারী আর টি আই কর্মী দুলাল বরাক যাতে মানুষকে এসেকা দিবেন তার আসলে পরিকল্পনা করেছে। সমান্তরালভাবে মৃদুপবন নাথর গোচরতো যেহেতু সি এম ভিজিলেন্সে তলব করেছিল, নির্দিষ্ট দিনত হাজির নহল, পরবর্তী সময় সি এম ভিজিলেন্সে ঘরেরপরে আসলে উঠাই আনার পরিকল্পনা করেছিল যদিও দিল্লিলে পলায়ন করলে, দিল্লিত গিয়ে গ্রেপ্তার হল। কিন্তু এই মুহূর্তে এই তিনটা দিকত যে চরাইদেউ আরক্ষী, ক্রাইম ব্রাঞ্চ আর সি এম ভিজিলেন্সে নিজাববিয়াকে আসলে যেহেতু তিনটা ওয়েট যেহেতু তদন্ত করে আছে, গতি এটা গোচর যেটা সমাপ্ত হয়ে কারাগারে যাব, পরবর্তী সময় যেটা জামিন লাভ করব বা সেই সমগ্র বিষয়টা জামিন লওয়ার উপক্রম হব, তেতিয়া আন একটা আরক্ষী দলে গ্রেপ্তার করবো। এই ধরনের একটা প্রচেষ্টা যেহেতু করে থাকা হয়েছে, আর আজি হয়তো দিনের ভাগত যেটা হয় গুয়াহাটী বা ডিব্রুগড় এয়ারপোর্টের জড়িয়ে যদি সোনাইলে লো আসা হয়, নিশ্চয়কৈ যিগৰাকী তদন্তকারী বিষয়া গুয়াহাটীত বাহর পাতি আছে সেই কার্যালয় গিয়ে অভিযান চলাব বা বাসগৃহ গিয়ে অভিযান চলাব। তাত যিসমূহ আসলে নথিপত্র আছে, যিসমূহ বিভিন্ন নথিপত্রের জড়িয়ে পরীক্ষা করব মুঠের উপর এটা এখন বৃহৎ জাল এটা পেলা হয়েছে দুলাল বরার উপর। ধন্যবাদ জানাইছো বেরেঞ্চি। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দিলে সরকারী অসমিয়ার সংজ্ঞা। ছয় নম্বর দফা অনুসরি 1951 চনত জন্মগ্রহণ করাজনেই অসমিয়া। অসমত অসমিয়ার সংজ্ঞা দুটা, সাধারণতে অসমিয়া বুলি কলে এটা সংজ্ঞা, অসমত জন্ম লওয়া ভাষা সংস্কৃতিক আদরি লওয়াজনেই অসমিয়া। কিন্তু অসম চুক্তির ছয় নম্বর দফা অনুসরি অসমিয়ার ভিত্তিবর্ষ হয়েছে 1951 চন। আসুরে হওয়া বৈঠকের অন্তত এই মন্তব্য করে মুখ্যমন্ত্রী ডক্টর শর্মায়। অসমখনক বিপ্লব শর্মা কমিটিয়ে দুটা ভাগত ভাগ করেছে, এটা ভাগত 51 চলিব, এটা ভাগত 51 নচলে। বিপ্লব শর্মা কমিটিয়ে কৈছে যে পৌরসভাত 51 নচলে, গাঁৱত 51 চলিব। গতি প্রতিবেদনখন আপনাদের পড়িলেই দুটা সংজ্ঞা আপনাদের সন্মুখলৈকে আহিব যে অসমিয়া, অসম চুক্তির অসমিয়া এটা বেলেগ ডেফিনেশন, আর জেনেরেল অসমিয়া বুলি কলে এটা বেলেগ ডেফিনেশন। কিন্তু আমি আসুক এটা কথা বুঝাই দিছো যে বরাক উপত্যকাত ইয়াক হাঙুরিব নালাগে। সো বরাক ভ্যালি উইল বি এক্সক্লুডেড ফ্রম দ্য ডেফিনেশন অফ আসামিস। ন্যায়াধীশ বিপ্লব শর্মার প্রতিবেদনক লৈ অসন্তুষ্ট মতিউর রহমান। 1951 চন অসমিয়ার ভিত্তি বছর হব নোৱাৰে, ইয়ান্দাবো সন্ধির দিনটহে খিলঞ্জিয়ার ভিত্তি বছর। 1951ক ভিত্তি বছর বুলি ধরিলে অসমিয়া সকল প্রকৃত অধিকারৰ পৰা বঞ্চিত হব, নিজৰ সামাজিক ৰাজনৈতিক সংগঠনৰ বাবে অসমে জলাকলা খাইছে। এইটো অত্যন্ত দুর্ভাগ্যজনক আৰু পৰিতাপৰ কথা যে মহামান্য উচ্চতম ন্যায়ালয়ত এই বিষয়টো লৈ গোচৰ চলি আছে ভিত্তি বছৰ সংক্রান্তত। গতিকে 71 চনৰ 24 মার্চটো আছিল বাংলাদেশৰ স্বাধীনতা ঘোষণা কৰাৰ তারিখ। সেই তারিখলৈকে মানে 1826ৰ পৰা 1947ৰ ভিতৰত যিখিনি মানুহ আহিল, আৰু তাৰ পিছত 1951ৰ পৰা আকৌ 71ৰ ভিতৰত যিখিনি মানুহ আহিল, এই গোটেই মানুহবোৰক, বিদেশীবোৰক স্বদেশী কৰিবৰ কাৰণেই অসম আন্দোলন হৈছিল নেকি? নহয়, হোৱা 1951 ভিত্তি বছৰৰ ভিত্তিতে আন্দোলনটো হৈছিল। কিন্তু আল্টিমেটলি এতিয়া 1951 এই ভিত্তি বছরটো কোৱা হৈছে অসমীয়া তথা খিলঞ্জিয়াৰ ভিত্তি বছৰ। ৰাম ৰাম, এইটো কথা কেতিয়াও হ'ব নোৱাৰে। আন্তঃৰাষ্ট্ৰীয় নীতিমতে 1826 চনৰ 24 ফেব্ৰুৱাৰী ইয়ান্দাবু সন্ধিৰ দিনটোহে খিলঞ্জিয়াৰ ভিত্তি বছৰ তথা অসমীয়াৰ ভিত্তি বছৰ। এতিয়া তৃতীয় ইয়ান্দাবুৰ পিছত ব্ৰিটিছে যিবোৰ মানুহ ইয়াত আনিলে, সেই সকলোবোৰ মানুহ, সকলোবোৰ উপজাতি, সকলোবোৰ জনগোষ্ঠী অসমীয়া হৈ গৈছে নেকি? নাই হোৱা। তাৰ মাত্ৰ 20%হে অসমীয়া ভাষা কয় বা লিখে। গতিকে এই সকলো মানুহকে এনমাস 1951লৈকে সকলো মানুহকে এনমাস যদি অসমীয়া বুলি কোৱা যায়, তেতিয়াহ'লে খিলঞ্জীয়া যিবোৰ জাতি জনগোষ্ঠী সম্প্ৰদায় আছে, সেই সকলোৱে নিজৰ অধিকাৰৰ পৰা চিৰকালৰ কাৰণে বঞ্চিত হ'ব আৰু অসমখন বিদেশী বৈৰাগতৰ হাতলৈকে অট'মেটিকেলি ট্ৰেঞ্চফাৰ হ'ব। গতিকে আমি অত্যন্ত ক্ষোভিত আৰু দুখিত যে বিপ্লৱ শৰ্মা ডাঙৰীয়া এগৰাকী প্ৰাক্তন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ, ন্যায়াধীশ আমাতকৈ বেছি আইন জানে, কিন্তু আইনজ্ঞ এজনে, ন্যায়াধীশ এজনে
মানে এই ধরনের প্রতিবেদন দিছে যে 51 চনলকে সকলকে অসমিয়া তথা খিলঞ্জিয়া বলি এইটো রাম রাম এইটো কথা অন্তত ন্যায়াধীশের পৰা আমি এইটো কেতিয়াও বিচরা নাছিল যদি সংবিধান উলঙ্ঘা করে যদি ব্যবস্থা লয় তেতিয়া হলে দেশের সংবিধান আর আন্তঃরাষ্ট্রীয় নীতি উলঙ্ঘা করা কোনো কথাই অসম সম্মিলিত মহাসংঘয় মানি নলয় অসম সম্মিলিত মহাসংঘ আমার খিলঞ্জিয়া জাতি জনগোষ্ঠীর একটা ঐক্য মঞ্চ অসম সরকারে রাজহুয়া করিলে বিপ্লব শর্মা কমিটির প্রতিবেদন অসম চুক্তির 6 নম্বর দফা কার্যকরীকরণক লৈ মুখ্যমন্ত্রীরে হওয়া বৈঠকত ইতিবাচক আখ্যা দিলে আসু নেতৃত্বই রাজ্য সরকারের অধীনের বিষয়সমূহ কার্যকরীকরণের বাবে সন্মত হয়েছে সরকার 25 অক্টোবরত আসুর সহ অনুষ্ঠিত হব দ্বিতীয় বৈঠক বাকি দফাসমূহ কার্যকরীকরণের বাবে আসুর সহ কেন্দ্রীয় সরকারক বৈঠকত মিলিত হওয়ার আহ্বান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিপ্লব শর্মা আয়োগের প্রতিবেদনের উপর লোকসেবা ভবনত আসু নেতৃত্বরে বৈঠকত মিলিত হয়েছিল মুখ্যমন্ত্রী ডক্টর শর্মা মুখ্যমন্ত্রীর নেতৃত্বত অনুষ্ঠিত বৈঠকত উপস্থিত থাকে আসুর মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্য সভাপতি উৎপল শর্মা আর ভারপ্রাপ্ত সাধারণ সম্পাদক সর্জুন হান্সে বৈঠকত উপস্থিত থাকে মন্ত্রী অতুল বরা পীযুষ হাজরিকা বিমল বরা কেশব মহন্ত রণোজ পেগু অজন্তা নেওগ আজি সদ অসম ছাত্র সন্থায় আমার যেটো শ্রেণী বিভাজন তাক তেওঁলোকে স্বীকাৰ কৰে যে হয় 40টা রাজ্য সরকারৰ অধীনত 12টা রাজ্য আর কেন্দ্রীয় সরকারের অধীনত আর সেন্টারের অধীনত 15টা গতি প্রথম যেটো আমার কাম আছিল যে প্রতিবেদনখন আমি ডিমিস্টিফাইড কৰিব লাগে তাক ৰাজহুৱা কৰিব লাগে আর প্রতিবেদনখন ইমপ্লিমেন্ট করার ক্ষেত্র কার দায়িত্ব সেইখানির উপর একটা স্পষ্ট একটা প্রতিশ্রবি রাইজর সম্মুখলে আহিব লাগে গতি আজি দিনটুত দুটা কাম হল যে একটা প্রতিবেদনখন রাজহুয়া হল দ্বিতীয়তে প্রতিবেদনখনের দফা ইমপ্লিমেন্ট করবলগিয়া দফা কেইটা আর কোনে ইমপ্লিমেন্ট করিব তার বিষয়ে একটা ক্লারিটি আহিলে এতিয়া কেন্দ্রীয় সরকারের দায়িত্ব থাকা 15টা যেটো রিকমেন্ডেশন সেই 15টা রিকমেন্ডেশনের উপর আমি কেন্দ্রীয় সরকারক অনুরোধ জানাম যাতে সদ অসম ছাত্র সন্থার লগত তেওঁলোকে কথা বতরা পাতি এই 15টা রিকমেন্ডেশনের ক্ষেত্র অগ্রগতি লাভ করার বাবে চেষ্টা করে কেন্দ্রীয় সরকারক অনুরোধ জানার সমান্তরালভাবে আমি এটা সিদ্ধান্ত ললো আজির মিটিংত যে অহা এমাহর ভিতর রাজ্য সরকারের অধীনত থাকা বিষয়সমূহ আমি কেনেকে ইমপ্লিমেন্ট করিম তার একটা অ্যাকশন প্ল্যান আমি এমাহর ভিতর প্রস্তুত করি আসুর হাতত আমি 25 অক্টোবর তারিখে অর্পণ করি আর 25 অক্টোবর আসুর লগত আমার দ্বিতীয়খন বৈঠক অনুষ্ঠিত হব আর আমি যে ধরনের রূপায়ণ করব খুঁজিছো তাত যদি আসু মূলত প্রত্যেকটো পয়েন্টত হয়তো এগ্রি নহব পারে বেলেগ কথা কিন্তু বাই এন্ড লার্জ যদি আসু এগ্রি হয় তেতিয়ালে আমি গোটেইখিনি ইমপ্লিমেন্টেশন এপ্রিল মাহৰ ভিতৰত কৰিবৰ বাবে আমি প্ৰচেষ্টা লওঁ আজিৰ সভায় আমি গোটেই বিষয়সমূহৰ ওপৰত পুংখানুপুংখভাৱে আলোচনা কৰোঁ আৰু প্ৰস্তাৱ গ্ৰহণ কৰোঁ যে ৰাজ্য চৰকাৰৰ অধীনৰ যিসমূহ বিষয় আছে ইতিমধ্যে অসম চৰকাৰে এই কথা সদৰি কৰিছে যে অহা এপ্ৰিল মাহৰ ভিতৰত তেওঁলোকে অসম চৰকাৰৰ অধীনস্থ বিষয়সমূহ কাৰ্যকৰী কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত সদ অসম ছাত্র সন্থার সৈতে অহা 60 দিনের ভিতর কার্যসূচী প্রস্তুত করা হব যে কি ধরনের আগবা হব একশন প্ল্যানটি প্রস্তুত করা হব আর অহা 25 অক্টোবর তারিখে এই কার্যসূচী নির্ধারণ করিবর কারণে কর্মসূচী নির্ধারণ করিবর কারণে সদ অসম ছাত্র সন্থা আর সরকারের মাজত পুনের আলোচনা হব তার সমান্তরালভাবে আজির সভায় এই সিদ্ধান্তও গ্রহণ করে যে যিসমূহ বিষয় রাজ্য সরকার আর কেন্দ্রীয় সরকারের যুটিয়া আওতাত পড়ে তাৰে ভিতৰত ৰাজ্য চৰকাৰৰ যিখিনি কৰণীয় আছে সেইখিনিও সমান্তৰালভাৱে আগবঢ়াই লৈ যোৱা হ'ব অসমত খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কৰিব লাগিবই
অবৈধ বিদেশী নাগরিকর প্রবজনে অসমৰ খিলঞ্জীয়া মানুহৰ পরিচয়ের প্রতি ভাবুকি মাতি আনিছে। অসম আন্দোলনের সময়ত যেটো পরিস্থিতি আছিল তাতকে পরিস্থিতি বেশি ভয়াবহ হৈছে, প্রকট হৈছে। জনজাতীয় বেল ব্লকত অবৈধ বাংলাদেশী সোমাল, খেতির মাটি, সত্র মাটি সকল দখল করলে আর অসমৰ জনবিন্যাস পরিবর্তন হয়ে গেল। আর অসম চুক্তির সম্পাদন হওয়ার এতিয়া 40 বছর ধরে দিলে, কিন্তু এই চুক্তির 6 নম্বর দফায় অসমৰ খিলঞ্জীয়া মানুহক যি সাংবিধানিক রক্ষা কবচ প্রদানের প্রতিশ্রুতি দিছিল কার্যকরী হওয়া নাই। কেন্দ্রীয় সরকারে গঠন করা বিপ্লব শর্মা কমিটিয়ে বিস্তৃত পরামর্শ দিছে, সেই পরামর্শ কার্যকরী হওয়া নাই। কেন্দ্রীয় সরকারে নিজে গঠন করা কমিটি, প্রধানমন্ত্রী আর গৃহমন্ত্রীয়ে কৈছে দাড়ি কমা সহ কার্যকরী করিম, সেই প্রতিশ্রুতি কেন্দ্রীয় সরকারে রক্ষা করব লাগবে। আর যেতালেকে আমি ফলাফল নাপাও তেতালেকে আমি ক্ষান্ত নহ। ছাত্রখনকে আমি ঘঁটে ঘঁটে খিল খুঁজে আমি ঘঁহি আছো রিজাল্ট নোপালেকে, ফলাফল নোপালেকে। আর তারই একটা পদক্ষেপ আজি আলোচনা। পুনৰ উজনি আৰু নামনিৰ মাজত বিভাজনৰ চেষ্টা সংখ্যালঘু সংগঠনৰ। এইবাৰ উজনিলৈ মিয়া শ্ৰমিকক যোৱাত সংখ্যালঘু সংগঠনে দিলে বাধা। নৈশ বাছেৰে উজনিলৈ যোৱা ইটাভাটাত কৰ্মৰত শ্ৰমিকক বাধা প্ৰদান কৰিলে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ সংগঠনটোৱে। উজনিত মিয়া শ্ৰমিকৰ নিৰাপত্তাহীনতাৰ দোহাই দি বাধা দিলে ইটাভাটাত কৰ্মৰত শ্ৰমিকক। মিয়াক নিৰাপত্তা নিদিলে উজনিলৈ নপঠিওৱাৰ হুংকাৰ তথাকথিত সংখ্যালঘু সংগঠনৰ।